নমস্কার, মই মজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামী চলন শিল্পী ইউটিউব চেনেল। বন্ধুসকল, অৱশেষত বহু জল্পনা কল্পনাৰ অন্তত ঘোষণা কৰা হ'ল অসমৰ মুখ্যমন্ত্ৰীৰ নাম। বিধায়িনী দলে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীৰ নাম, কোন হ'ল অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী? আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আর এনেকা ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে রাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিও আপলোড করি তার নোটিফিকেশন সকলোতকৈ আগত আপোনার মোবাইলত যায়। বন্ধুসকল, অবশেষত ঘোষণা করা হয়েছে অসমৰ মুখ্যমন্ত্রীর নাম। আনুষ্ঠানিকভাবে ঘোষণা করলে বিধায়িনী দলে অসমৰ পরবর্তী মুখ্যমন্ত্রী হব হিমন্ত বিশ্ব শর্মা। হয়, আপোনালোকে ঠিকই শুনবলে পাইছে, কিছু সময় পূর্বে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে পদত্যাগ করেছিল মুখ্যমন্ত্রী পদৰ পৰা। আৰু তাৰ পিছতে বিধায়িনী দলে ঘোষণা কৰিছে যে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রী হব হিমন্ত বিশ্ব শর্মা। বিজেপিৰ বিধায়িনী দলৰ বৈঠকত এই সিদ্ধান্ত গ্রহণ করা হৈছে। বিধায়িনী দলৰ বৈঠকত হিমন্ত বিশ্ব শর্মার নাম প্রস্তাব কৰিছিল সর্বানন্দ সোণোৱালে। হয়, মুখ্যমন্ত্রীগৰাকী নিজেই হিমন্ত বিশ্ব শর্মার নাম প্রস্তাব কৰিছিল। আৰু আজি বিয়লিৰ ভাগত, আজি অর্থাৎ দেওবাৰে বিয়লিৰ ভাগত ৰাজভৱনলৈ যাব হিমন্ত বিশ্ব শর্মা আৰু ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ বাবে আবেদন জনাব বা অনুৰোধ জনাব হিমন্ত বিশ্ব শর্মাই। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রী হল হিমন্ত বিশ্ব শর্মা। আৰু আজি সন্ধিয়াৰ ভাগত বা আবেলিৰ ভাগত হিমন্ত বিশ্ব শর্মা ৰাজভৱনলৈ যাব আৰু ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ বাবে আবেদন জনাব।